নমস্কাৰ বন্ধু বান্ধৱীসকল, সম্ভাষণ গ্ৰহণ কৰিব। আশা কৰোঁ সকলো কুশলে আছে। সকলোকে অভিবাদন জনাই আজি কিছুদিনৰ বিৰতিৰ পিছত পুনৰ পাঠ কৰিবলৈ লৈছোঁ আন এটি কবিতা। আশা কৰোঁ আপোনালোকে ভাল পাব। কবিতাটিৰ শিৰোনামা হ'ল গাভৰু ঘাটৰ বিষাদ গাঁথা। কবি মই জ্যোতি বিকাশ গগৈ। গাভৰু ঘাটৰ বিষাদ গাঁথা। গাভৰু ঘাটত এটাও গান গোৱা নহ'ল, ঘাঁহনিত নহৰিল এপাহিও সুৰ। বগৰী বুটলা নহ'ল গৰাৰে বাগৰি, উঠা নহ'ল পানী জুঁৱলিত জুৰীয়া ফটো। নহ'ল সোধা বন গোলাপৰ ফুলজাকক, লাজুকী বনৰ বাসনাৰ সাধু। অলং দলং সপোনবোৰো দুপাৰৰ দুপৰীয়াত নহ'লেই গোথা। জনাৰণ্যৰ সোমাজতেই অজান নিৰ্জনতা, কোৰশালৰ কাষতেই অবৈধ্য নিঃশব্দতা। মই বুজিছোঁ আনে বুজা নাই, দেখিছোঁ মই দেখা নাই আনে। আহিম বুলিও নাহিলা তুমি, বিস্তীৰ্ণ বালিয়ৰিত বেদনাহত মই। কাকনো কওঁ, কাক বুজাওঁ বাৰু। বনভোজৰ ভোক এৰি উভতো নিৰলে, বিদীৰ্ণ হৃদয়। মাছৰ সুহুৰিত সৰু সৰু ঢৌবোৰ গণো অকলে, বিবৰ্ণ সময়। আৰু ভিজা চকুৰ স্ৰোত এৰি দিওঁ গোপনে সোঁতত, বিমৰ্ষ বিষাদৰ প্ৰলয়। আজি নৈখনো দেখোন উথলি নুঠিল শীত উৎসৱৰ গীতত, যৌৱনা বতাহে উতলাই চুই নাথাকিল দেহা। চিলাবোৰ নুৰে নেকি ইয়াত, উৰুৱাই আনিবলৈ প্ৰিয়াৰ হিয়া। দূৰভাষ হেনো তোমাৰ সীমাৰ পৰিধিৰ সিপাৰে, ক'ব লগা বহু কথা নহ'ল কোৱা। বিষণ্ণ হৈ থাকিল সমগ্ৰ গাভৰু ঘাট। মই আহিছিলোঁ তুমি নাহিলা, তুমি নাহিলা। ধন্যবাদ।